আৰু আত্মাৰ দ্বাৰা আমি নতুন জন্ম পাওঁ এইমেন সেইকাৰণে ৰুমিয়া দ অধিয়াই চৈধ্য আৰু পোন্ধৰ পদত পলুছে ৰুমিয়াৰ মণ্ডলীক কি কৈছিলে আহক আমি চাম এতেকে যিজনক তেওঁলোকে বিশ্বাস কৰা নাই সেইজনৰ আগত কেনেকৈ প্ৰাৰ্থনা কৰিব আৰু যিজনৰ বিষয়ে শুনাই নাই তেওঁ নো কেনেকৈ বিশ্বাস কৰিব আৰু ঘোষণাকাৰী নহ'লে কেনেকৈ শুনিব বুজিছেনে নুশুনিলে কেনেকৈ বিশ্বাস কৰিব যে ইয়াতে পলিছে সেইটোৱে কৈ আছে যে ঘোষণাকাৰী লাগিব ঘোষণাকাৰীকো নহয় আপুনি মই এইমেন তাৰপিছত কৈ আছে আৰু পঠোৱা নহ'লে কোনে ঘোষণা কৰিব এই বিষয়ে লিখাও আছে মংগলৰ শুভবাৰ্তা প্ৰচাৰ কৰা সকলোৰে ভৰি কেনে সুন্দৰ কারণ ইহতি কি লৈ গৈ আছে অনন্ত জীবন লৈ গৈ আছে। লোক জানে নাই আপনার ভরিব কিমান সুন্দৰ কারণ আপুনি যত যত গৈ আছে আপুনি অনন্ত জীবন লৈ গৈ আছে। লগত আপুনি যেটা বাধ্য হয় লগত তিরস্কার ভয় থাকিব কোনোবাই আপনার স্বর এটাও দিব পাৰে চাপ ফটোৱা কথা আহিছে কিন্তু নির্ভয় হয় যেতিয়া আপুনি বাধ্যতাত খোজ নহয় আপুনি আপনি কাৰ কার জীবন আপনি অনন্তকালের কারণে সলনি করে আছে আৰু কিমান ধুনিয়া কথা যে ঈশ্বৰে আমাৰ লগত পাৰ্টনাৰশ্বিপ কৰিব বিচাৰে ঈশ্বৰে নিজে নিজেওতো কৰিব পাৰে কিন্তু এইটো তেওঁৰ প্ৰেম হয় যে তেও আমাৰ নিচিনা মানুহৰ লগত পাৰ্টনাৰ কৰি পেলাই কামটো আগুৱাব বিচাৰে এজন পিতৃ যোনে সকলো বস্তু পাৰে তেওঁ নিজৰ পুত্ৰৰ লগত সংগে সংগে কামটো কৰিব বিচাৰে এইটো নহয় যে পিতৃয়ে অকলে নোৱাৰে কিন্তু পিতৃয়ে বিচাৰে তইয়ো বল না একেলগে কৰিম এই মেইন চ আমি যেতিয়া যাও আমি যেতিয়া প্ৰচাৰ কৰোঁ সেই শুভ শক্তি থাকে কেতিয়াও নাভাবিব মোৰতো একো টেলেণ্ট নাই মই পাৰিম নে নোৱাৰিম সেই শুব বাৰ্তাটোত শক্তি আছে আমেন সেইটো এটা গাধ এটাই ক'লেও আপুনি প্ৰমাণ দেখা পাব কাৰণ সেই বাৰ্তাটোত শক্তি আছে মোৰ লগত কাৰ্তাটোত শক্তি আছে বাৰ্তাটোত জীৱন আছে এইমেন চ' সেইকাৰণে নিজকে চাই নাথাকিব এই মইতো টেন পাছ কৰা মই পাৰিম নে নোৱাৰিম এই মই প্ৰচাৰ কৰিব নোৱাৰিম আপোনাৰ বিষয় নহয়য়েইটো এই শুভবাৰ্তাটো ভক্তি আছে আমেন মোৰ মনত আছে আমাৰ যেতিয়া ব্ৰাদাৰ ৰাঞ্চুমান আহিছিলে ইয়াতে প্ৰথমবাৰ একদম তাৰ বহুত সমস্যা চলি আছিলে আৰু মোৰ তাত একো এনেকুৱা অলৌকিক জ্ঞান নাছিলে তাৰ লগত বলে কিন্তু মোৰ এটাই কথা আছিলে শুভবাৰ্তা আৰু মই শুভবাৰ্তাটো প্ৰচাৰ কৰিলোঁ এনেকুৱাও নহয় আঞ্চুমান যিশ্বৰ নামত তুমি শুভবাৰ্তা শুনা একো কৰা নাই ৰিমেম্বাৰ ৰাইট আমি সেই কোণাত বহিছোঁ সি এটা কোণাত মই এটা কোণাত তাৰ ফ্ৰেণ্ড আছিল তাৰ লগত আমি তিনিও জাষ্ট এনেকৈ শুভবার্তাটো শেয়ার কৰিছো হে শুভবার্তাটো গৈ ভিতৰত আনসুমান কি চেঞ্জ কৰি পেলালে যে আজি হে আমাৰ মণ্ডলী ঠেৱা কৰি আছে এমেন যুনটো লড়া জন্মৰ পৰা নাস্তিক আছিল রে নাস্তিক আছিল হি কোনো ঈশ্বৰৰ ওপৰ বিশ্বাস নকৰে হি বিশ্বাসে নকৰে তাৰ জীৱনত হি বহুত বেয়া দিন দেখিছে কিন্তু আজি হি আখা আহি গৈছে ফুৰ্তি আহি গৈছে হি অফিচত থাকিলে আমাৰো ভাল লাগা হৈছে আমেন কি কিয়ে হলনি করিলে তাক শুভবার্তা হে শুভার্তা শক্তি আছে আমেন সেটাও নাভাব এটা নতুন কব লাগিব নেকি আমাৰ হয় মানে এই কিবাটা নতুন প্ৰচাৰ প্রসার নেকি নতুন একু কৰিব শুভ বার্তাটা পুরনি নহয় শুভ বার্তাটার শক্তি তো কেউ কম নহয় সে বার্তাতে শক্তি সে বার্তাটাতে জীবন আছে এই মেন সো পলুসে কয়ে আছে বার্তাটা আৰু আত্মার দ্বারা আমাৰ নতুন জন্ম হয় আমেন সো আপনি যেটা বাক্য শুনে আপনার বিশ্বাসে পবিত্র আত্মায় বুজাই থাকে হবো কেউ আগতে যীশুর নাম শুনে নাই আজি কিনা ইয়েহিহে আর কোনে বুঝাই আছে পবিত্র আত্মা সেই কারণে আমি বাক্য পানি মানে বাক্য আর পবিত্র আত্মার দ্বারা আমি নতুন জন্ম পাও এই মেন সো আমি কেনেকে নতুন জন্ম পাব লাগে বা কেন গ্রহণ লাগে সহজেৰে ক'ব গ'লে ৰুমীয়া দহ হ'লে মোৰ লগত যাওক ৰুমীয়া দহ উঠিয়াই ন আৰু দহ পথ পৰিমা হওক কিয়নো আপুনি যদি নিজ মুখেৰে যীচুক প্ৰভু বুলি স্বীকাৰ কৰে আৰু ঈশ্বৰে যে তেওঁক মৃত্য লোকৰ মাজৰ পৰা তুলিলে ইয়াক যদি হৃদয়েৰে বিশ্বাস কৰে তেনেহ'লে পৰিত্ৰাণ পাব কাৰণ ধাৰ্মিকতাৰ কাৰণে হৃদয়েৰে বিশ্বাস কৰা হয় আৰু পৰিত্ৰাণৰ কাৰণে মুখেৰে স্বীকাৰ কৰা হয় ছ' এতিয়া কি কৈছে আপুনি নিজ মুখেৰে প্ৰথম কি ক'ব লাগিব যীচু প্ৰভু হয় বুলি আৰু কৈছোঁ এনে ক্যাজুয়াল কব কৈছে কাৰণে কৈ দিছোঁ আৰু দিছো আচলতে বিশ্বাস কৰা নাই হৃদয়ৰ পৰা যেতিয়া বিশ্বাসত আপুনি ঘোষণা কৰে যীসু প্ৰভু হয় আমেন আৰু হৃদয়ৰ পৰা আপুনি যেতিয়া বিশ্বাস কৰে যে লোকৰ মাজৰ পৰা তুলিলে ঈশ্বৰে মানে পুনৰ উত্থান হল আমেন চ যেতিয়া আপুনি বিশ্বাস কৰে আৰু ঘোষণা কৰে আপুনি নতুন জন্ম পাই গল আমেন আমি কি ভাবোঁ প্ৰথম পানীত ডুবাই ল'ব লাগিব তাৰপিছত নতুন জন্মত পাওঁ সেইটো লেভেল টু হয় সেইটো পিছৰ কথা হয় সেইটো বাহিৰেই হয় প্ৰথম ভিতৰত আপুনি বাপ্তিজম পাব লাগিব ভিতৰত আপুনি নতুন জন্ম পাব লাগিব প্ৰথম এইমেন নতুন জন্ম কেনেকৈ পায় হৃদয়ত বিশ্বাস কওক হৃদয়ত বিশ্বাস যে যীচুৰ পুনৰুত্থান হ'ল আৰু মুখেৰে ঘোষণা যে যীচু ঈশ্বৰ হয় তেতিয়া আপুনি পুনৰ নতুন জন্ম পাই গ'ল বুলি বাক্যত লিখা আছে এইমেন কিছুমানে ক'ব পাৰে নাই মোৰ একো ফিলিং নাই হা সেইটোৰ বিষয়ে মই আজি আপোনাক শিকাম আমি নতুন জন্ম পোৱা বস্তুটোক বহুত বেলেগ বনাই দিছোঁ আমি ভাবোঁ কঁপিয়েহে নতুন জন্ম পালে নাই কপা যদি নতুন জন্ম পোৱা নাই চাওক কঁপিব পাৰে নকপিবও পাৰে কঁপিব আছে যদি মই সদায় কওঁ শ্বৰ্ট চাৰ্কিট ইলেক্ট্ৰিকেল ৱায়াৰত হাত সোমাই দিয়ক কঁপি যাব আপুনি খালী কপাটোকে নতুন জন্ম বুলি নকওঁ আমি কপে কিছুমান কান্দে সেইটো হ'ব পাৰে কিন্তু সেইটো নহ'লে যে আপুনি ঘোষণা কিয় নিজৰ আৱেগৰ ওপৰত নিৰ্ভৰ কৰে এই বাক্যটো হয় আপোনাৰ সত্য যদি ইহা লিখা হে তো য়ি চহিহে এইমেন মহদায় ক আৱেগত নাযাব আমেন ছন্নমেরা শুনলে জীবন একু ভাল নাই ইটস দা টাইম টু ডিসে লাগে আহ মূর জীবনটা চলি আছে গানৰ লগত হয় আবেগ সো আবেগৰ উপর আপুনি নির্ণয় নলয় যে মানে নতুন জীবন পাইছো নাই কিহৰ উপর থিয় হম আমি এই বাক্যট কেতিয়াও সলনি নহে যীসুয়ে কৈছে পৃথিবী নাইকিয়া হয়ে যাব স্বর্গ নাইকিয়া হয়ে যাব মোৰ বাক্য কিন্তু কেউ নাইকিয়া নহে মূর বাক্য স্থির থাকি সো আবেগিক বিশ্বাসী হওয়া বন্ধ করক মূর ফিলিং নতুন জন্ম হয়ে গালো আপুনি যেটা প্রথম শিশুর রূপত জন্ম লোক আপনার ফিলিং আসলে নেকি কি জানে আপুনি জন্ম হয়ে গেল মা পাপাই মরম কৰিলে জন্ম হয়ে গেল আপনার ঠিক সেই ধরণকে আত্মিক জন্মটো ইমান আপুনি বুঝিব মই ফিল কৰিম জন্ম বস্তু আমাৰ আমার কেউ একটা হাতে না থাকে শারীরিক জন্মটো তো আমার হাত নাই আত্মিক জন্মটো আমার হাত নাই বুজি পাইছে আপুনি কিবা কৰিছিলে নেকি ওপৰত মাৰ পৰা নাই ওলোৱা ন আপুনি মায়ে গোটেইখিনি কাম কৰিছিলে মা আৰু চিকিৎসকে মিলি গোটেইখিনি কাম কৰিছিলে আপুনি একো কৰা নাছিলে আপুনি বিন্দাস আহিছে চত্মিক জন্মটোত কিয় এতিয়া বাক্যত যদি লিখা আছে বিশ্বাস ঘোষণা বিশ্বাস ঘোষণা মতলব হা এইমেন জন্ম বস্তুটোত আমাৰ কেতিয়াও শিশুটোৰ হাত নাথাকে শারীরিক জন্ম তো হাত নাছিলে আত্মিক জন্ম তো আপনার হাত নাই কিহৰ দ্বারা হয় বাক্য আত্মা বাক্য আত্মা নিজকে সোধক বিশ্বাস করে নাই হৃদয়ের পৰা যে যীসুর পুনরুত্থান হৈছে এই মেন যদি বিশ্বাস নক ইজরায়েল ফুটি প্ৰমাণ তাতে পরি আছে সবসে বেশি প্রমাণ আছে যীসুর পুনৰুত্থানৰ যে নাস্তিকে এই ঘটনাটোৰ বিরুদ্ধে পড়ি চেষ্টা তেওঁলোক নিজে প্ৰচাৰক বনি যায় চ' সেইকাৰণে যদি উম কৰি আছে ইজৰাইল কাৰ টিকেট কাটো আৰু ঘুমকৈ আৰু আৰু সেইটোও কৰিব নালাগে আমাৰ লগত কথা পাতি লওক সেই ইজৰাইলৰ ঈশ্বৰৰ আত্মাটো আমাৰ ভিতৰত থাকে আ মেন ছ' এটা বিশ্বাসীৰ লগত বহি লওক আপুনি গম পাই যাব নাম্বাৰ ওৱান আৰু নাম্বাৰ টু যে তেওঁ ঈশ্বৰ হয় আপুনি ঘোষণা কৰিছে নে নাই আৰু এনে কেজুৱেলি নহয় কিন্তু বিশ্বাসেৰে ঘোষণা কৰিছে নে নাই যদি কৰিছে আপুনি নতুন জন্ম পাইখন এইমেইন চ' এতিয়া মই কিছুমান বস্তু আপোনাক দেখাম নতুন জন্ম কি নহয় আচ্ছা তাৰ আগতে দ্বিতীয় কৰিছোনে বাক্য আজি আমি এইবোৰ শব্দ বহুত ব্যৱহাৰ কৰোঁ মই বৰ্ণগেন বৰ্ণগেন কিন্তু আমি ভালদৰে বুজিয়ে নাপাওঁ এইবোৰ কি হয় বিন্দাচ আমি এইবোৰ খ্ৰীষ্টিয়ান শব্দবোৰ কওঁ ৰিভাইভেল আমি সেইটোৰ বিষয়েও শিকিম এদিন ৰিভাইভেল কৰিম আমি ৰিভাইভেল কৰিব পাৰি নেকি সেনেকে সেইটো ঈশ্বৰৰ ইচ্ছা হয় কাক ৰিভাইভ কৰিব লাগে কিন্তু আমি এই শব্দ নজানাকে এর কেজুয়ালি এই শব্দ পেলাও সে কেছে এই শিপাব রুট ওয়র্ডব বর্ণ আগে বিষয়ে আমি আজি শিকি আস দ্বিতীয় করণিয়া পাঁচ অধ্যায় আহক আমি সকলে এতেকে যদি কোন খ্রিস্টত থাকে অর্থাৎ তেওঁক ত্ৰাণকৰ্তা হিচাপে বিশ্বাস কৰি তেওঁৰ লগত সংযুক্ত হয় তেন্তে তেওঁ নতুন সৃষ্টি পবিত্ৰ আত্মাৰ দ্বাৰা নতুন জন্ম লোৱা আৰু পুনৰাই নতুন হোৱা পুৰণি বস্তুবোৰ পূৰ্বৰ নৈতিক আৰু আত্মিক অৱস্থা পাৰ হৈ গৈছে চোৱা নতুন বস্তু আহিছে কাৰণ আত্মিক জাগৰণৰ নতুন জীৱন আনে আত্মিক জগৰণে নতুন জীৱন আনে ছ' এতিয়া কি লিখা আছে যোনেও খ্ৰীষ্টত আছে তেওঁ নতুন সৃষ্টি আপুনি খ্ৰীষ্টত আছেনে হ'ব পাৰে আপুনি এতিয়ালৈকে নিখুঁত হোৱা নাই হ'ব পাৰে আপোনাৰ এতিয়াও কিছুমান দুৰ্বলতা আছে কিন্তু খ্ৰীষ্টত আছেনে নাই আমেন তেতিয়া আপুনি নতুন সৃষ্টি শৈতানের সদায় আমার মিছা কথা কয় সা আজি খং উঠিলে নতুন সৃষ্টি তয় সা আজি বাক্য ভালদরে পড়ি নি নতুন সৃষ্টি নহয় তাই পাঠ কি লিখা আছে যদি খং নুঠে তয় নতুন সৃষ্টি লিখা আছেনে যদি দ ঘণ্টা বাক্য পড়ে পড় তয় নতুন সৃষ্টি লিখা আছেনে কি লিখা আছে যদি তয় খ্রিস্টত আছ বৰ নিজের দুর্বলতাবরতে হবেন কিন্তু খ্রিস্টত না নাই নতুন সৃষ্টি হয় নতুন সৃষ্টি হয়

বা আপোনাৰ স্বামী বা ঘৰত কিবা এটা ঘটনা হৈ আপুনি চাৰ্চত কান্দি আছে তেতিয়া আমি ক'ব নোৱাৰোঁ ৱা চাওক বৰ্ণজ্ঞান হৈ গ'ল কাৰণ তেখেতে জানে তেখেতে কিহৰ কাৰণে কান্দি আছে ন কিবা বেলেগ গান ভাবি আছে মাথাত বয়ফ্ৰেণ্ডটো গুচি গ'ল কালি সেইটো কাৰণে কান্দি আছে তেখেত এইটো খ্ৰীষ্টৰ লগত একো লিংকে নাই আ মেন চ' কেৱল কান্দা কাটা কৰা বা কেৱল কঁপি যোৱাটোক আপুনি বৰ্ণজ্ঞান বুলি ক'ব নোৱাৰে কিন্তু বৰ্ণজ্ঞান হওঁতে এইবোৰ বস্তু হ'বও পাৰে কিয় কাৰণ এজন নতুন ব্যক্তি ঈশ্বৰৰ আত্মা এতিয়া আপোনাৰ ভিতৰত ঘৰ বনাব গৈ আছেতো এইটো গোটেই বস্তুটো আমাৰ কাৰণে নতুন হয় আপুনি ভাবিব পাৰেনে গোটেই সৃষ্টিকৰ্তাৰ আত্মা সৃষ্টিকৰ্তা আপোনাৰ ভিতৰত এতিয়া থাকিব চ' চবৰে বেলেগ বেলেগ অনুভৱ হয় যেনেকৈ প্ৰেমত যেতিয়া আপুনি প্ৰেমত পৰে বুলি ক'লে বেয়া লাগে কিন্তু যেতিয়া প্ৰেম হয় সবরে অনুভব বেলেগ হয় হয় কিছু ইমানে ভাল লাগে যে আপনি খান্দি থাকে যে মই তোমার নিচিন হ্যানসাম দরা পাই গলো আজি আমার বিয়া তিন বছর হয়েছে সবাইকে পাই গলো কেন আর কি হাহে কিছু মানে দেখাব নয় একু পৰা দেখাব নয় কিন্তু দুইজনে জানে যে বহুত মরম আছে হয়নে না সো সবরে বেলেগ বেলে আমি প্রেম তো অনুভব করো হয় নয় সো ঈশ্বরের অনুভব তো বেলে বেলে হয় কিছুমান মানুহৰ কাৰণে যেতিয়া ঈশ্বৰৰ প্ৰেমটো প্ৰথমবাৰ অনুভৱ কৰে সিহঁতি কান্দে কিছুমানে হাঁহে আৰু কিছুমানে বাহিৰৰ ৰূপে একো দেখাব নোৱাৰে কিন্তু ভিতৰত লাইক আনছুমান সি একো কান্দা চান্দা নাছিলে জাষ্ট ঠিক আছে পাষ্টাৰ মই ভাবিছোঁ কুটটো মাতলব একো নহ'ল কিন্তু এতিয়া আমি দেখি আছো বহুত কিবা কিবি হৈছিল এইমেন চ' কিছুমান মানুহ বাহিৰৰ পৰা একো দেখা নাপায় কিন্তু ভিতৰৰ পৰা সলনি হৈ যায় আমেন সো কেবল কান্দা আর কঁপি কব আপনি নাই নতুন জন্ম পাই গল আর যদি তখেতে আমার হৈছে মানে এনেকুৱা মণ্ডল কতাবা কিছু মনে কয় মোৰ মূর দে লাগে নতুন জন্ম কব পা কাৰণ কান্দা কপা নাই লাগে। কিন্তু কৃষ্ণক পুরা বিশ্বাস করে দা বাক্যর মতে নতুন জন্ম পালে আমেন সো সকল কারণে অনুভব বেলেগ হয় আমেন কিন্তু কথাটো হল হৃদয়ত বিশ্বাস মুখে তেতিয়া আপনি পরিত্রাণ পায় নতুন জন্ম পায় এই মেন আর যদি কপিছে নাই কপা বুজিব আপনি বুঝব শরীর হয় তিনটা ভাগ আছে ন আপনার তিনটা ভাগ আছে যেটা আপনি নতুন জন্ম পায় সে আত্মিক সলনি হয় এটা বেলেগ ডিপার্টমেন্টত কাম চলি আছে বুঝি পাইছে সান ডিপার্টমেন্টর ঊলায় গে শরীরত এফেক্ট করবেন সেখানে আপনি কান্দে কিন্তু কিছু মানের ডিপার্টমেন্টতে চলি আছে সেখানে শরীরত ফিল নাই করা কিন্তু কেতিয়াও আনিব নিদিব তইতো কান্দা নাই তইতো তাইৰ নিচিনা চিঞৰা নাই নাই যা তই নতুন জন্ম পোৱা নাই তোক ঈশ্বৰে নুচুৱে স্পৰ্শ নিদিয়ে সেইবোৰ মিছা কথা আমেন বাক্যৰ আবেগৰ ওপৰত নহ'ব এইমেন আৰু যেতিয়া ঈশ্বৰে আপোনাক সেনেকুৱাকৈ স্পৰ্শ দিব বিচাৰিব তেওঁ দিব এদিন চাগে আপুনি ৰুমতে তেওঁৰ সেনেকুৱাকে উপস্থিতি অনুভৱ কৰিব যদি আপুনি বিচাৰে সেইটো আমেন কিন্তু আপুনি নতুন জন্ম কিহেৰে পায় সত্যৰ ওপৰত শুভ বাৰ্তাক বিশ্বাস কৰে এইমেন আৰু দ্বিতীয়টো হ'ল নতুন জন্ম পোৱাৰ মানে এইটো নহয় যে আপোনাৰ কেতিয়াও আৰু কঠিন পৰিস্থিতি নাহে কেতিয়াও আপুনি প্ৰলোভনৰ মাজেৰে নাযায় লগে লগে আপুনি স্বৰ্গদূত হৈ নাযায় বুজি পাইছে আমি বহুতে ভাবোঁ যেতিয়া কোনোবাই নতুন জন্ম পোৱা বুলি কয় কিন্তু ধৰক ঘৰত আকৌ কাজিয়া লাগি চিঞৰি দিলে মই নিজে আগতে তুমি সঁচাকৈছা নে বৰ্ণাগেন নাই হোৱা কিয় কাৰণ স্বৰ্গদূতৰ নিচিনা বিহেভ কৰা নাই মই ধৰি নকৰিছোঁ নিজৰ ভুলখিনি লাহেকৈ কাৰ্পেটত সেইটোতো পবিত্ৰ হয় তোমাৰতো অপবিত্ৰ চ' আমি কি আমি কি ভাবোঁ নতুন জন্ম পোৱা মানে এৰাতিতে আপুনি এতিয়া একদম স্বৰ্গদূতৰ নিচিনা আপোনাৰ এতিয়া একো ভুল নাই আৰু পাৰফেক্ট হৈ গ'ল আপুনি কিন্তু সেইটো নহয় চাওক আমি যেতিয়া নতুন জন্ম পাওঁ আমাৰ আত্মাটো নতুন হৈ যায় আমার ঈশ্বৰৰ আত্মাৰ লগত জয়েন হৈ যায় আমেন কিন্তু শৰীৰ আৰু প্রাণ যত আবেগ আছে সেই দুটা এতিয়াও পুৰণি হৈ আছে সেই কারণে থাকিব পাৰে আহিব পাৰে যদিও আমি নতুন জন্ম পাই গলো কাৰণ নতুন জন্ম তো কত পাইছে আত্মাত আমেন কিন্তু আবেগ আৰু প্রাণ পুরণি হৈ আছে এতিয়াও মাঝে মাঝে আপোনাক দেখা দিব পাৰে আকৌ উঠি আহিব পাৰে একটু তাৰপিছত আপোনাৰ হঠাৎ মনত পৰিব নতুন জন্ম পাইছ আমেন আগতে কি আছিল বেয়াই নালাগে কেনেকৈ জোতাৰ পৰা মোজা পেলাও আগতে সেইটো লেভেললৈ ভাবে এতিয়া এবাৰ মই কিয় এইটো কৰিলোঁ মই সেইটোতে গম পাই আপুনি নতুন জন্ম পাইছে আপুনি নতুন জন্ম পাইছে আগতে বেয়াই নালাগে আগতে লাগে তোক এতিয়া মই তৰোৱাল লৈ কাটিম ৰ কিন্তু এতিয়া আপোনাৰ লাগে মই মুখেৰে বেয়া গালিও কিয় দিলোঁ সেইবোৰ চিন হয় যে আপুনি নতুন জন্ম পাইছে এই মেনচোন আপুনি ভাবি আছে তৰোৱাল ইবৃ দিয়াই চৈধ্য পদত লিখা আছে কিয়নো এক বলিদানৰ দ্বাৰাই তেওঁ পবিত্ৰ কৰা সকলোকে চিৰকাল সিদ্ধ কৰিছে আৰু সম্পূৰ্ণৰূপে সূচী কৰিছে প্ৰতিজন বিশ্বাসীক আত্মিক সম্পূৰ্ণতা আৰু পৰিপক্কতালৈ লৈ গৈ আছে চ' যে আমাক এটা বলি বলিদানৰ দ্বাৰা চিৰকালৰ কাৰণে নিখুঁত কৰা গ'ল কিন্তু তেওঁ আমাক এতিয়াও পবিত্ৰ কৰি আছে বুজি পাইছেনে নিখুঁত কৰা গ'ল পবিত্ৰ কৰি আছে চ' আত্মাত আপোনাক নিখোঁত কৰা গ'ল কিন্তু আপোনাৰ প্ৰাণ আপোনাৰ শৰীৰক এতিয়াও পবিত্ৰ কৰি আছে আৰু গোটেইখিনি তিনিওৱে যেতিয়া মিলি সম্পূৰ্ণৰূপে কৃষ্ণৰ নিচিনা হৈ যাব সেইটোক আমি কম সেইটো কেতিয়াও হ'ব জানে যেতিয়া যিচু ঘূৰি আহিব সেইটো তেতিয়াই সম্ভৱ হ'ব প্ৰতিদিন আমি ভাল হৈ গৈ থাকিম অকণমান অকণমানকৈ কিন্তু সম্পূৰ্ণৰূপে নিখুঁত কৃষ্ণৰ নিচিনা তেতিয়াই সম্ভৱ হ'ব যেতিয়া তেওঁ ঘূৰি আহে আমেন চ' এতিয়াও যদি ভুল অভ্যাসবোৰ আছে নাভাবিব মই নতুন জন্ম পোৱাই নাই ঠিক সেইটো নাভাবে এইটো মিছা কথা যদি কৃষ্টত আছে নতুন সৃষ্টি হয় কিন্তু আৱেগ আৰু প্ৰাণক নতুন কৰিব লাগিব শৰীৰক শাৰীৰিক অভ্যাসবোৰক নতুন কৰিব লাগিব এইমেন বুঝি পাইছে প্রথম নতুন জন্ম পেবল কান্দাকাটা কপি যাওয়া নহয় হব হবেন নহব কিন্তু নতুন জন্ম পাইছো বলে কেন গম পাম লিখা আছে বিশ্বাস করো ঘোষণা করো যু ঈশ্বর হয় যীসুর পুনরুত্থান হল আ নতুন জন্ম আর দ্বিতীয় হল এৰাতিতে আপনি স্বর্গদূত বনি না যায় এরাতিতে আপনি নিখুঁত হয়ে না যায় যে ও মানে খুব বেঁচে মোক সর খঙে নুছে। আহিব পাৰে সেই অভ্যাসবোৰ কিয় কাৰণ পুৰণি সেই মাংসটো এতিয়াও মাৰিব আছে তাত সি উঠি উঠি আহে মানে মাজে মাজে তাৰপিছত আপোনাৰ নতুন আত্মাটোৱে ক'ব কি কৰিলি তই সেইটো ঠিক নহয় নহয় হয়নে চ সেই যুদ্ধটো মানে চলি থাকিব যেতিয়াৰ লাগে যিচু ঘূৰি নাহে আৰু পবিত্ৰ আত্মাই আমাক সহায় কৰিব সঁচাকে কেনেকৈ গম পাম যে আমি নতুন জন্ম পাইছো আজি আপুনি নিজৰ পৰীক্ষা লওক সঁচাকৈ নতুন জন্ম পাইছেনে নাই মই আপোনাক কিছুমান পইণ্টছ দিম দেই তাৰ আগতে আৰু এটা পদ এফিচিয়া দুই অধ্যায় আঠ আৰু ন পদত লিখা আছে কিয়নো অনুগ্ৰহৰ যোগেদি বিশ্বাসৰ দ্বাৰাই আপোনালোকে পৰিত্ৰাণ পালে আৰু সেয়ে আমাৰ পৰা নহয় কিন্তু সেয়া ঈশ্বৰৰহে এক নান কোনেও যেন গৰ্ব কৰিব নোৱাৰে সেয়ে কৰ্মৰ পৰাও নহয় চ' পৰিত্ৰাণটো কৰ্মৰ পৰা নহয় বিশ্বাসৰ পৰা হয় এইমেন বিশ্বাস ঘোষণা মোৰ লগত কওক বিশ্বাস ঘোষণা এইমেনীয়া যদি সঁচাকৈ বৰ্ণ বৰ্ণ জ্ঞান হৈছে বা নতুন জন্ম পাইছে কি কি হ'ব আপুনি এতিয়া চাওক প্ৰথম আপুনি বিশ্বাস কৰিব পৰা আৰম্ভ কৰিব যে যিচু ঈশ্বৰ হয় সেইটো প্ৰথম চিন হয় যে আপুনি কিবা এটা আপোনাৰ হাৰ্টত গম পাই যায় যীচু ঈশ্বৰ হয় সৰুৰ পৰা যীচুৰ নাম কেতিয়াও শুনা নাই কিন্তু হঠাৎ এতিয়া আপুনি মানি মানি গ'ল কেইবাকে জগতে কয় ব्रेन ওয়াশ হেনেকে কোনে ওয়াশ করব পারে কি হেরে ওয়াশ করিছে আমাক ককস হেটু ওয়াশ নহয় এটু নতুন জন্ম তো পুরা চেঞ্জ আমেন যখন আপনি হঠাৎ বিশ্বাস করিব পারে যে যিসু ঈশ্বর হয় মোর আগতে মনত আছে এল্ডার মনিকাই যেটি আহি পেলে কইসলে মই যিসু লগ পালো মোর প্রথম রিঅ্যাকশন আসলে মই কইসলো যিসু কো মানে আমার ঘর এবুর নাম নচলে মানে তো কোনে যদিও আমি মিশনারি স্কুল এন্ড এবুর ঠিক আছে কিন্তু আমি কেতিয়াও যীচুৰ নাম শুনি পেলাই মানে মোৰ কানেকশ্যন নাছিলে মানে ইমান মই নিজেও নাস্তিক আছিলোঁ চ' মই কাকোৱে নাম আনিছিলোঁ কিন্তু যীচুটো আৰু দূৰৰ মানে আমাৰ কোনো নাই মতলব দূৰ দূৰ তাক কিন্তু যেতিয়া মই নিজে নতুন জন্ম পালোঁ মই যেতিয়া সেইজন যীচুৰ কাৰণে প্ৰাণ জান চব দে দিওঁ মতলব সেইটো এটা নম্বৰ ওৱান চাইন হয় যে আপুনি নতুন জন্ম পাইছে যেতিয়া আপুনি বিশ্বাস কৰিব পাৰে যে যীচু ঈশ্বৰ হয় এইমেন সেইটো প্ৰথম চিন হয় কাৰণ পলুছে কৈছিল প্ৰথম কৰিন্ধিয়া বাৰ অধ্যায় তিনি পদত প্ৰথম কৰিন্ধিয়া বাৰ অধ্যায় তিনি পদ এইকাৰণে মই আপোনালোকক জনাইছো যে ঈশ্বৰৰ আত্মাৰে কথা কওঁতে কোনেও যীচুক সাপগ্ৰস্ত বুলি নকয় আৰু পবিত্ৰ আত্মাৰ দ্বাৰাই নহ'লে কোনেও যীচুক প্ৰভু বুলিব নোৱাৰে প্ৰভু বুলিব আপুনি নোৱাৰিবই আপুনি ক'বই নোৱাৰিব যে যিসু প্রভু হয় যদি আপনি নতুন জন্ম পোৱা নাই কিন্তু যদি পুরা বিশ্বাসে আপনি কব যিসু ঈশ্বর হয় যদিও মানুষ বেয়া পাব আপনি নির্ভয় হয় কব যিসু ঈশ্বর হয় তার মানে কি জানে পবিত্র আত্মায় আপনার ভিতর ঘর বনালে এইমেন সো আপনি নিজকে পরীক্ষা লোক স্টেপ নাম্বার ওয়ান হয়েছে না যিসুক ঈশ্বর নবী এজন আছিলে আপনি নিজকে চাওক আপনি কত আছে জোহন পোন্ধৰ ঢিয়াই ছাব্বিছ পদত যীচুৱে কৈছিলে কিন্তু পিতৃৰ পৰা আহক আমি একেলগে পঢ়িম যাতে আপুনি নিজেও আপুনি চাই ল'ব যে শিক্ষাবোৰ বাক্যৰ পৰা আহিছেনে নাই মই সেইকাৰণে মই সদায় পাঠবোৰ দিওঁ কাৰণ এনে ভাল কথা ক'লে নহ'বতো ঈশ্বৰৰ বাক্যৰ পৰা সঁচা কথাবোৰ ক'ব লাগিব সেইকাৰণে আপুনি আমাৰ শিক্ষাবোৰত বহুত ৱৰ্ছ পাব মই এটা ৱৰ্ছ দি বাকী নিজৰ কথা মানে সেনেকৈ আমি ন নকৰোঁ এই মণ্ডলীত সদায় যীচুৱে যি শিকাইছে আমি সেইটোৱেই শিকাওঁ জুহান আহক আমি একেলগে পঢ়িম জুহান পোন্ধৰ অধ্যায় কিন্তু পিতৃৰ পৰা ওলোৱা সেই সহায় কৰ্তা আহিব সত্যৰ আত্মাক মই যেতিয়া তোমালোকলৈ পঠিয়াম তেতিয়া তেওঁ মোৰ বিষয়ে সাক্ষ্য দিব যেতিয়া পবিত্ৰ আত্মা আপোনাৰ ভিতৰত আহিব তেওঁ আপোনাক সাক্ষ্য দিব যে যিচুৱেই ঈশ্বৰ হয় আৰু আপোনাক যিচুৰ প্ৰতি আকৰ্ষিত কৰি থাকিব আপুনি নিজেই নিজৰ জীৱনটো ভাবক আগতে দেউবাৰে কি কৰিছিলে। কাৰ মন আছে মোৰ দেউবাৰ মই জি সিনেমা চাও মা পোলাও মাংস আৰু যি সিনেমা হয়নে আৰু চাগে আবেলি হলে আমি বাহিৰত খেলিব যাওঁ সু বাচ্ছা থাকোতে আৰু কোনোবাই কিবা মনত আছে আপুনি এনেকৈ সাজি হাজি কাজি যে নটাত আপুনি খ্ৰীষ্টৰ বাক্য পঢ়িব নহয় আৰু যোনবিলাক বাকী বাকি আমি শুইছিলোঁ ঠিকছে হয়নে স্যাটার্ডে নাইট পাৰ্টি কৰি হা পুৰা মদ চদ খাই আমাৰ হেং অভাৰ হ'ব দেওবাৰে চিন্তা হাফ পেণ্ট পিন্ধি শুই থাকো কিন্তু আজি আপুনি ধুনীয়াকৈ চাৰে ছটা মনত হাড় পাইছে কাপোৰ কানি পিন্ধিছে বাইবেল ধৰি নটাত আজি মণ্ডলীত বহি আছে এইবোৰ কি হয় আপুনি নতুন জন্ম পাইছে এইমেন আপোনাৰ ভিতৰত পবিত্ৰ আত্মা আছে সেইকাৰণে আপুনি যীচুৰ প্ৰতি আকৰ্ষিত হৈছে তেওঁ আপোনাক সাক্ষ্য দি আছে যীচুৰ বিষয়ে এইমেন সেইটো প্ৰথম চিন হয় সো নিজের দুর্বলতা নাচাব বেয়া এভ আছে মানে নতুন জন্ম পোৱা পাই হয়। প্রাণ আৰু হৰিৰ নতুন হৈ আছে ডেইলি কিন্তু আত্মা নতুন হৈ গল এই মেন প্ৰথম সিন দ্বিতীয় আপুনি হঠাৎ জানা আৰম্ভ কৰে যে ঈশ্বৰ কেবল ঈশ্বৰ নয় আপোনাৰ দেউতা হয় আপোনাৰ প্ৰাৰ্থনা কৰা স্টাইলে চেঞ্জ গ'ল। গেল আপুনি আপনি যে দিকানায় কি তুমি আফা আফা বুলি বলে আফা যে তেওঁৰ কাৰণে ঈশ্বৰৰ খালী ভয়ংকৰ কোনোবা ডাঙৰ সৃষ্টিকৰ্তা নহয় আফা হয় কিছুমানলৈ কালে আবা হয় কিছুমানৰ কালে দেউতা হয় পিতৃ হয় পাপা হয় ইমান কেনেকৈ আপুনি আপুনি কোন হয় যে আপুনি ঈশ্বৰক এতিয়া পাপা বুলি প্ৰে কৰিব পাৰে ইমান বিন্দাস পাপা মোক ৰেপেড' এখন দি দিয়ে যি চোৰ নামত পাপা ভোক লাগি আছে পিঠা খাব মন গৈ আছে আজি পাপা আৰু কোনোবাই সঁচাকৈ পিঠা আনিও দিলে হা কোন হয় আমি যে আমি ঈশ্বরক পাপা পাপা মাতি সেই সর সর বস্তু বুঝি পাৰো। কি হল আমি তেওঁৰ পৰা জন্ম পাই গলো এটা দূরত্ব লগত ঈশ্বরের অনুভব নহয় আমাৰ যে ঈশ্বর হে দূরত হিংহাসনত বহি আছে আর আমি ভয়ে ভয়ে সব মাফ করে দে না প্রভু হেসানে আবি এটা আপুনি নির্ভয় হয় পাপা ঘর আহিছো পাপা পাৰে আপনি আৰু এটা সিন হয় যে আপনি নতুন জন্ম পাইছে এইমেন কাৰণ ৰুমিয়া আৰ্ট অধ্যায় ষোল্ল পদত লিখা আছে আমি যে ঈশ্বৰৰ সন্তান এই বিষয়ে পবিত্ৰ আত্মাই নিজে আমাৰ আত্মাৰ সৈতে সাক্ষ্য দিয়ে পবিত্ৰ আত্মা যেতিয়া আপোনাৰ লগত জইন হৈ যায় তেওঁ আপোনাক বুজোৱা আৰম্ভ কৰে তই ঈশ্বৰৰ সন্তান হয় এতিয়া আপুনি সেৱা কৰে কিন্তু সন্তানৰ ৰূপত নিজৰ ঘৰত সেৱা কৰাৰ নিচিনা আপুনি সেৱা কৰে এটা দাসৰ নিচিনা নহয় মালিক মালিক ঠিক সেনা মালিক মাত মাৰো মালিক সেইটো মাইণ্ডচেট মালিক মাইণ্ডছেট সেই ভয়টো গুচি যায় এতিয়া আপুনি সেৱা কৰে কিন্তু সন্তানৰ ৰূপত মোৰেতো ঘৰ হয় ন মোৰ দেউতা হয় চ' মই কাম কৰিমে গোটেই সম্বন্ধটো চেঞ্জ সেইটো আৰু এটা চিন হয় যে আপুনি নতুন জন্ম পাইছে সেইকাৰণে আপুনি চাব যোনবোৰ মানুহে কেৱল খ্ৰীষ্টিয়ান ধৰ্মত আছে সিহঁতি প্ৰাৰ্থনা কৰা ষ্টাইলটো বহুত বেলেগ প্ৰাৰ্থনাটো মানে শুনাব লাগিব মই কিমান ধুনীয়াকৈ প্ৰাৰ্থনা কৰিব পাৰোঁ কিন্তু যোনে নতুন জন্ম পাইছে হ'ব পাৰে ইমান ডাঙৰ শব্দ নাজানে কিন্তু শক্তি আছে অভিষেক আছে প্ৰাৰ্থনাত আৰু ঈশ্বৰক পিতৃৰ ৰূপত বুজি পাইছে জানিছে কাৰণ পবিত্ৰ আত্মা যোন আপোনাৰ আত্মাৰ লগত জড়িত হয় তেওঁ আপোনাক প্ৰকাশিত কৰে যে তেওঁ তোৰ দেউতা হয় তই অনাথ নহয় আমেন আমাৰ ঘৰত আমাৰ শ্বিলঙৰ ঘৰত এজনী ছোৱালী আছে যোনে আমাৰ সহায় কৰে তাতে তাই কেতিয়াও খ্ৰীষ্টান পৰিয়ালৰ নাছিলে কিন্তু আমাৰ লগত থাকি থাকি তাই এতিয়া কৈছে তহঁতিৰ ঈশ্বৰে মোৰ ঈশ্বৰ তাইৰ ৰুটৰ নিচিনা অৱস্থা হৈ গৈছে নয়মীৰ ঈশ্বৰ মোৰ ঈশ্বৰ সেনেকুৱা টাইপ আৰু এতিয়া হঠাৎ তাই সৰু কালিৰ পৰা যিচুক নাজানে কিন্তু এতিয়া তাইৰ এজন ঈশ্বৰক নিজৰ দেউতা তাইক মা দেউতা তাইৰ নিজৰ নাই কিন্তু তাই এতিয়া অনাথ বুলি নিজকে অনুভৱ নকৰে তাই গম পাই গ'ল যে ঈশ্বৰ মোৰ দেউতা হয় কি হ'ল তাইৰ নতুন জন্ম পাই গ'ল এইমেন ঈশ্বৰৰ পৰা জন্ম পায়গুণ চ' এটা ওচৰৰ প্ৰেম এটা আছে মানে সেই দূৰত্বটো নাইকিয়া হৈ যায় যেতিয়া আপুনি নতুন জন্ম পায় এইমেন